নমস্কাৰ বন্ধুসকল, মই আপোনালোকৰ ওচৰত লৈ আহিছোঁ আজি দিনটোৰ ৰাশিফল। আজি বুধবাৰ, চ'ত মাহৰ 29 তাৰিখ আৰু ইংৰাজী 13 এপ্ৰিল 2022 চন, শুক্লপক্ষ দ্বাদশী তিথি, 1427 বাছ কৰাব্দযোগ, দ্বাদশী তিথি 14 এপ্ৰিল পুৱা 4:49 বজালৈকে থাকিব। আজি দিনটোত সূৰ্য উদয় হ'ব পুৱা 5:02 বজাত আৰু সূৰ্যাস্ত হ'ব আবেলি 6:15 বজাত। দৈনিক ৰাশিফল ভিডিঅ'টোক সম্পূৰ্ণ উপভোগ কৰিবলৈ নাপাহৰিব। লগতে উপভোগ কৰি ভাল লাগিলে লাইক, কমেণ্টছ আৰু বন্ধুসকলৰ লগত শ্বেয়াৰ কৰিবলৈ নাপাহৰিব। আপোনালোকৰ এটা লাইক অথবা কমেণ্টে মোক আপোনালোকৰ ওচৰত নতুন ভিডিঅ' আনিবলৈ উৎসাহিত কৰিব। গতিকে লাইক অথবা কমেণ্ট কৰিবলৈ নাপাহৰিব। এতিয়া আমি আগবাৰোঁ। আজি দিনটোত সূৰ্য ৰাশি হৈছে মীন আৰু চন্দ্ৰ ৰাশি হৈছে সিংহ, নক্ষত্ৰ হৈছে মগা, 9:37 বজালৈকে থাকিব পুৱা আৰু যোগ হৈছে গণ্ডযোগ, 11:15 বজালৈকে থাকিব আজি পুৱা। এতিয়া আমি আগবাৰোঁ ৰাশি অনুযায়ী ৰাশিফললৈ। তাৰ আগতে ক'ব বিচাৰোঁ, যদি আপুনি প্ৰথমবাৰৰ বাবে ৰাশিফল ভিডিঅ'টোক উপভোগ কৰি আছে তেন্তে ছাবস্ক্ৰাইব কৰিবলৈ আৰু লগতে থকা বেলটোক বজাবলৈ নাপাহৰিব। এতিয়া আমি আগবাৰোঁ। ওম নমঃ শিৱায়, ওম নমঃ শিৱায়, ওম নমঃ শিৱায়। মেঘ ৰাশি। এই ৰাশিৰ জাতকসকলৰ আজি উচ্চ আত্মবিশ্বাসক ভালকৈ ব্যৱহাৰ কৰিব লাগে। ব্যস্ততাপূৰ্ণ দিন হোৱা এটা সত্ত্বেও আজি আপুনি ঊৰ্জা আৰু সতেজতা লাভ কৰাত সক্ষম হ'ব। আজি আপুনি কোনো ধৰণৰ নিৰ্ণয় সোনকালে নলয় যেন, বিশেষকৈ অতি গুৰুত্বপূৰ্ণ আৰ্থিক বিষয়ত নিৰ্ণয় লোৱাৰ সময়ত অলপ ভালকৈ চালি জাৰি পেলাই নিৰ্ণয় লয় যেন, সময় অকণ তাত দি পেলাই ভালকৈ বুজি লৈয়ে নিৰ্ণয় লয় যেন, নহ'লে আপুনি অসুবিধাটো পৰিব পাৰে। আপোনাৰ প্ৰিয়জনৰ লগত অলপ মতভেদ হ'ব পাৰে আজিৰ দিনটোত। লগতে আজি আপোনাৰ লগৰীয়াইও আপোনাৰ দৃষ্টিভংগী বুজাত সমস্যাৰ সন্মুখীন হ'ব পাৰে। গতিকে চাবলৈ গ'লে আজিৰ দিনটো আপুনি সাৱধানে থকাটো ভাল হ'ব। এনেকুৱা কাম হাতত লওক যি সৃজনাত্মক প্ৰকৃতিৰ হয়। আজি আপোনাৰ ওচৰত বহুত খালী সময় থাকিব আৰু এই সময়ৰ আপুনি ব্যৱহাৰ, ধ্যান, যোগ কৰি অতিবাহিত কৰিব পাৰে। এনে কৰিলে আপুনি মানসিক শান্তি লাভ কৰিব পাৰিব। আত্মীয়ৰ বাবে জীৱনসংগীৰ লগত আজি বাদ বিবাদ হ'ব পাৰে, কিন্তু অন্ততঃ সকলো সমস্যাৰ সমাধানো হৈ যাব। সমাধান। মংগল গ্ৰহক ভূমিপুত্ৰ বুলি কোৱা হয়, সেইবাবে প্ৰত্যেক পুৱা মাটি ভৰি দি চোৱাৰ আগতে ভূমি মাতক সেৱা কৰিলে ইয়াৰ ভাল প্ৰভাৱ আপোনাৰ কৰ্মজীৱনত আপুনি দেখিবলৈ পাব। এই ৰাশিৰ জাতকসকলৰ স্বাস্থ্য, ধন সম্পত্তি ফালেদি আজি ভাল দিন বুলি পৰিগণিত হ'ব। লগতে পৰিয়াল, প্ৰেম বিষয়, চাকৰি আৰু বৈবাহিক জীৱনৰ ফালেদি আজি আপুনি এই সমস্যাৰ সন্মুখীন হ'ব পাৰে। গতিকে আজিৰ দিনটোত ভালকৈ থকাটো আপোনাৰ বাবে ভাল হ'ব। এই ৰাশিৰ জাতকসকলৰ শুভ সংখ্যা হৈছে 4 আৰু শুভ ৰং হৈছে নীলা। ভিডিঅ'টোক উপভোগ কৰি থকাৰ বাবে ধন্যবাদ জ্ঞাপন কৰিলোঁ। ভিডিঅ'টো ভাল লাগিলে ওম নমঃ শিৱায় বুলি ক'বলৈ নাপাহৰিব। ওম নমঃ শিৱায়। বৃষ ৰাশি। এই ৰাশিৰ জাতকসকলে আজি নিজৰ স্বাস্থ্য আৰু মুখমণ্ডলৰ যত্ন ল'বৰ বাবে আপোনাৰ হাতত পৰ্যাপ্ত পৰিমাণৰ সময় থাকিব। আজি বেপৰুৱাভাৱে জীয়াই থকাৰ আপোনাৰ এই প্ৰবৃত্তিৰ ওপৰত নিয়ন্ত্ৰণ ৰাখিব লাগে আৰু মনোৰঞ্জনৰ বস্তুসমূহত প্ৰয়োজনতকৈ অধিক খৰচ কৰিবৰ পৰা নিজকে দূৰত ৰাখিব লাগে। আজি আত্মীয়ৰ লগত আপোনাৰ সম্বন্ধৰ আকৌ সতেজতা কৰাৰ আজি ভাল দিন আহিব। সত্য আৰু পবিত্ৰ প্ৰেমৰ অনুভূতিয়ে আপোনাক সুখী কৰিব আজিৰ দিনটোত। সৃজনাত্মক কামৰ লগত জড়িত মানুহবোৰৰ বাবে আজি এক সফলতাৰে ভৰা দিন হ'ব। বহুদিনৰ পৰা বিচৰা নাম আৰু সন্মান আজিয়ে আপুনি লাভ কৰিব পাৰে, গতিকে আজিৰ দিনটো আপোনাৰ বাবে ভাল হ'ব। আজি আপুনি টিভি অথবা মোবাইলত চিনেমা চাওঁতে ইমানেই ব্যস্ত হৈ যাব পাৰে যে আপুনি নিজৰ জৰুৰী কাম পাহৰি যাব পাৰে, গতিকে সাৱধানে থাকিব। টিভি আৰু মোবাইলত বেছি সময় অপচয় নকৰিব আৰু নিজৰ জৰুৰী কাম প্ৰথমতে কৰি থৈ দিব। আজি আপুনি আৰু আপোনাৰ জীৱন লগৰীয়ে একেলগে মিলি বৈবাহিক জীৱন অধিক শুৱনি কৰি তুলিব পাৰে। সমাধান। আৰ্থিক স্থিতিক ভাল কৰিবলৈ ৰাতি চৌকাৰ জুই গাখীৰেদি নুমাব। এই ৰাশিৰ জাতকসকলৰ স্বাস্থ্য, পৰিয়াল, প্ৰেম বিষয়, চাকৰি আৰু বৈবাহিক জীৱনৰ ফালেদি আজিৰ দিনটো খুবেই ভাল দিন বুলি পৰিগণিত হ'ব। লগতে ধন সম্পত্তিৰ ফালেদি চাব গ'লে আজি আপুনি
সমস্যাৰ সন্মুখীন হ'ব পাৰে। গতিকে আজিৰ দিনটো আপুনি সাৱধানে থাকিব লাগিব ধন সম্পত্তিৰ ফালে দি চাবলৈ গ'লে। এই ৰাশিৰ জাতকসকলৰ শুভ সংখ্যা হৈছে 1 আৰু শুভ ৰং হৈছে সুমধীয়া। ভিডিঅ'টোক উপভোগ কৰি থকাৰ বাবে ধন্যবাদ জ্ঞাপন কৰিলোঁ। ভিডিঅ'টো ভাল লাগিলে ওম নমঃ শিৱায় বুলি ক'বলৈ নাপাহৰিব। ওম নমঃ শিৱায়। মিথুন ৰাশি, এই ৰাশিৰ জাতকসকলে আজি জীৱনত আৰু এটা উদাৰ ভাৱ ৰাখিব লাগে। আপোনাৰ অৱস্থাৰ অভিযোগ কৰি আৰু তাত দুখী হৈ কোনো এটা কাম আপোনাৰ সিদ্ধ নহ'ব। যদি আপুনি নিজে কাম কৰিবলৈ আগবাঢ়ি নাহে তেন্তে আপুনি একো বস্তু সিদ্ধ কৰিব নোৱাৰে। এই অধিক পোৱাৰ মনোভাৱ আপুনি বাদ দিয়াটো আপোনাৰ বাবে ভাল হ'ব, কাৰণ এইটোৱে আপোনাৰ জীৱনৰ সুগন্ধি বিনষ্ট কৰিব আৰু সন্তুষ্টাৰে ভৰা জীৱনৰ আশা ভংগ কৰি দিব পাৰে। ৰাতিৰ সময়ছোৱাত আপোনাৰ অৰ্থলাভৰ পূৰ্ণ সম্ভাৱনা আছে, কাৰণ আপোনাৰ দিয়া ধন আজি আপুনি ঘূৰায়ো পাব পাৰে। কোনোবা আজি আপোনাক তেখেতৰ আপোনাৰ প্ৰতি থকা প্ৰেম প্ৰকাশ কৰিব পাৰে। গতিকে প্ৰেমৰ ফালেদি চাব গ'লে আজি আপোনাৰ বাবে ভাল দিন হ'ব। ছেমিনাৰ প্ৰদৰ্শনী আপোনাক নতুন জ্ঞান আহৰণ কৰাত সহায় কৰিব। গতিকে আজিৰ দিনটোত যিকোনো ছেমিনাৰ অথবা প্ৰদৰ্শনী আপুনি যদি যায় তাত, তেন্তে আজি আপুনি বহুত জ্ঞান লাভ কৰিব পাৰে। এই দিনটো বৈবাহিক জীৱনৰ সকলোতকৈ বিশেষ দিন হ'ব। আপোনাৰ প্ৰেমৰ গভীৰতা আজি আপোনাৰ প্ৰিয়জনে বাৰুকৈ অনুভৱ কৰিব পাৰিব। সমাধান, পবিত্ৰ আঁহত গছত পানী নিবেদন কৰি আৰু শিপাৰ কাষত চাকি এটা নিতৌ গধূলি জ্বলাই ৰাখিলে আপোনাৰ কেৰিয়াৰত ভাল প্ৰভাৱ পৰিব। এই ৰাশিৰ জাতকসকলৰ স্বাস্থ্য, ধন সম্পত্তি, পৰিয়াল, প্ৰেম বিষয় আৰু বৈবাহিক জীৱনৰ ফালে দি আজিৰ দিনটো খুবেই ভাল দিন বুলি পৰিগণিত হ'ব। লগতে চাকৰিৰ ফালে দি আজি আপুনি সমস্যাৰ সন্মুখীন হ'ব পাৰে। এই ৰাশিৰ জাতকসকলৰ শুভ সংখ্যা হৈছে 4 আৰু শুভ ৰং হৈছে নীলা। ভিডিঅ'টোক উপভোগ কৰি থকাৰ বাবে ধন্যবাদ জ্ঞাপন কৰিলোঁ। ভিডিঅ'টো ভাল লাগিলে ওম নমঃ শিৱায় বুলি ক'বলৈ নাপাহৰিব। ওম নমঃ শিৱায়। কৰ্কট ৰাশি, যদি আপুনি ইমান দিন ধৰি মানসিক অশান্তিত ভুগি আছে তেন্তে আজি আপোনাৰ বাবে ভাল খবৰ। আজি আপোনাৰ মানসিক অশান্তি বহুত পৰিমাণে কমি যাব। আজি আপোনাৰ ওচৰত হঠাৎ বহুত ধন আহি যাব, যি আপোনাৰ খৰচ আৰু বিল ইত্যাদি গোটেই জোৰা মাৰিবলৈ আপোনাক সহায়ো কৰিব। যদি আপুনি পাৰ্টি কৰাৰ কথা ভাবি আছে আজিৰ দিনটোত, তেন্তে আপুনি নিজৰ ভাল বন্ধুসকলক এই অনুষ্ঠানত মাতিব পাৰে। এনেকুৱা লোকৰ উপস্থিতিয়ে আপোনাৰ উৎসাহ বহুগুণে বঢ়াব। আজি হৃদয়ৰ ধপধপনি আপোনাৰ প্ৰিয়জনৰ লগত তাল মিলাই থাকোঁতে যাব। ইয়াৰ মানে হ'ল আপুনি আজি প্ৰেমত বাৰুকে পাগল হ'ব। আপুনি আজি সঁচা প্ৰেম অনুভৱ কৰিব। গুৰুত্বপূৰ্ণ ব্যৱসায়িক সম্পৰ্ক কৰাৰ আগতে বেলেগৰ চাপত কাণ নিদিব, নহ'লে আপুনি সমস্যাত পৰিব পাৰে। আজি জীৱনসংগীৰ লগত কিছু মধুৰতম সময়, ভাল খানা আৰু কিছুমান ৰোমাণ্টিক মুহূৰ্তই আপোনাৰ বাবে বিশেষ হ'ব। সমাধান, দালি অলপমান ৰঙা কাপোৰৰ এখনত বান্ধি লৈ নিজৰ লগত ৰাখিলে আপোনাৰ কৰ্মজীৱনত ভাল প্ৰভাৱ পৰিব। এই ৰাশিৰ জাতকসকলৰ স্বাস্থ্য, ধন সম্পত্তি, পৰিয়াল, প্ৰেম বিষয় আৰু বৈবাহিক জীৱনৰ ফালে দি আজিৰ দিনটো খুবেই ভাল দিন। আজিৰ দিনটো লেখত ল'বলগীয়া দিন হ'ব। লগতে চাকৰিৰ ফালেদি যদি চাবলৈ যায় তেন্তে আজি আপুনি সমস্যাৰ সন্মুখীন হ'ব পাৰে। গতিকে আজিৰ দিনটো চাকৰিৰ ফালেদি আপুনি সাৱধানে থকাটো ভাল হ'ব। এই ৰাশিৰ জাতকসকলৰ শুভ সংখ্যা হৈছে 2 আৰু শুভ ৰং হৈছে বগা। ভিডিঅ'টোক উপভোগ কৰি থকাৰ বাবে ধন্যবাদ জ্ঞাপন কৰিলোঁ। ভিডিঅ'টো ভাল লাগিলে ওম নমঃ শিৱায় বুলি ক'বলৈ নাপাহৰিব। ওম নমঃ শিৱায়। সিংহ ৰাশি, এই ৰাশিৰ জাতকসকল আজি ঊৰ্জা আৰু শক্তি দি ভৰপূৰ হ'ব। আপুনি যি কাম সাধাৰণতে কৰোঁতে এদিন লাগে, সেই কাম আজি আপুনি আধা দিনতে সম্পূৰ্ণ কৰিব পাৰিব, কাৰণ আজি আপুনি ঊৰ্জা আৰু শক্তি দি ভৰপূৰ হৈ থাকিব। দীৰ্ঘাৱধি নিৱেশৰ পৰা বাছি চলিব লাগে আৰু নিজৰ বন্ধুৰ লগত বাহিৰত গৈ কিছু সুখৰ মুহূৰ্ত অতিবাহিত কৰিব লাগে। কোনোবা এজন যাৰ লগত আপুনি একেলগে থাকে, আপোনাৰ পৰিয়ালৰ লোক, আপোনাৰ দায়িত্বহীনতা আৰু অনিশ্চিত ব্যৱহাৰৰ বাবে আপোনাক খঙো কৰিব পাৰে আজিৰ দিনটোত। আজি আপোনাৰ প্ৰিয়জনে আপোনাৰ পৰা সময়ৰ লগতে উপহাৰৰ আশাও কৰিব পাৰে। বন্ধু আপোনাক প্ৰশংসা দি ডুবাই দিব, কাৰণ আপুনি এটা বহুত জটিল কাম সম্পূৰ্ণ কৰাত সফল হ'ব আজিৰ দিনটোত। আপুনি সুখেৰে ভৰা বিবাহিত জীৱনৰ গুৰুত্ব আজি বুজি পাব। সমাধান, বিবাহিত জীৱন সুখৰ কৰিবৰ বাবে যিকোনো ৰাজহুৱা গোহালিত সেউজীয়া ঘাঁহ আৰু গৰুক দানা দান কৰিব লাগে। এই ৰাশিৰ জাতকসকলৰ স্বাস্থ্য, ধন সম্পত্তি, প্ৰেম বিষয়, চাকৰি আৰু বৈবাহিক জীৱনৰ ফালেদি আজিৰ দিনটো খুবেই ভাল দিন বুলি পৰিগণিত হ'ব। লগতে পৰিয়ালৰ ফালেদি আজি আপুনি সমস্যাৰ সন্মুখীন হ'ব পাৰে, গতিকে আজিৰ দিনটো আপোনাৰ বাবে সাৱধানে থকাটো ভাল হ'ব। এই ৰাশিৰ জাতকসকলৰ শুভ সংখ্যা হৈছে 8 আৰু শুভ ৰং হৈছে ৰঙা।
ভিডিওটোক উপভোগ কৰি থকাৰ বাবে ধন্যবাদ জ্ঞাপন কৰিলোঁ। ভিডিঅ'টো ভাল লাগিলে ওম নমে শিৱায় বুলি ক'বলৈ নাপাহৰিব। ওম নমে শিৱায়। কন্যা ৰাশি, এই ৰাশিৰ জাতকসকলে আজি বেলেগৰ লগত সুখৰ আদান প্ৰদান কৰিলে আপোনাৰ স্বাস্থ্য আৰু অধিক উজ্জ্বল হোৱা আপুনি দেখিবলৈ পাব। এই ৰাশিৰ লোকসকলৰ ঘৰৰ সেইবোৰো সদস্যৰ পৰা আপুনি দূৰত থাকিব লাগে যিবোৰ সদস্যই আপোনাৰ পৰা পইচা এবাৰ ধাৰলৈ ল'লে ঘূৰাই দিয়াৰ নাম নলয়, নহ'লে আপুনি সমস্যাত পৰি যাব পাৰে। যদি আপুনি পাৰ্টি কৰাৰ কথা ভাবি আছে তেন্তে আজি আপুনি নিজৰ ভাল বন্ধুসকলক এই অনুষ্ঠানত মাতক। এনেকুৱা লোকসকলৰ উপস্থিতিয়ে আপোনাৰ উৎসাহ বহুগুণে বঢ়াব আৰু আপুনি বহুত ভাল অনুভৱ কৰিব। আজি প্ৰিয়জনৰ এক নতুন দিশ আপুনি দেখিব পাৰিব। আপোনাৰ জীৱন সংগীৰ অকল আপোনাৰ পৰা অলপ সময় বিচাৰে কিন্তু আপুনি তেখেতক সময় দিব নোৱাৰাৰ বাবে তেখেত আজি হতাশা হৈ যাব পাৰে। গতিকে আপুনি যিমান পাৰে তেখেতক সময় দিয়াটো ভাল হ'ব। আজি তেখেতৰ হতাশা স্পৰ্শৰ বাবে আপুনি আপোনাৰ ওচৰত প্ৰকাশো পাব। গতিকে আপুনি যিমান পাৰে তেখেতক সময় দিয়াৰ চেষ্টা কৰিব লাগে। আজি আপোনাৰ জীৱনসংগীয়ে বহুত সুখী বুলি আপোনাৰ অনুভৱ হ'ব। আপুনি অকল বৈবাহিক জীৱনৰ যোজনাসমূহত তেখেতক সহায় কৰিলে হ'ল সমাধান। যদি সম্ভৱপৰ হয় তেন্তে আহাৰ গ্ৰহণ কৰাৰ সময়ত খুনৰ চামুচ ব্যৱহাৰ কৰক। এনে কৰিলে আপোনাৰ কৰ্মজীৱনত ভাল প্ৰভাৱ পৰিব। এই ৰাশিৰ জাতকসকলৰ স্বাস্থ্য, ধন সম্পত্তি, পৰিয়াল, প্ৰেম বিষয় আৰু বৈবাহিক জীৱনৰ ফালেদি আজিৰ দিনটো খুবেই ভাল বুলি পৰিগণিত হ'ব। লগতে চাকৰিৰ ফালেদি আজি আপুনি সমস্যাৰ সন্মুখীন হ'ব পাৰে। এই ৰাশিৰ জাতকসকলৰ শুভ সংখ্যা হৈছে 5 আৰু শুভ ৰং হৈছে ক'লা। ভিডিঅ'টোক উপভোগ কৰি থকাৰ বাবে ধন্যবাদ জ্ঞাপন কৰিলোঁ। ভিডিঅ'টো ভাল লাগিলে ওম নমে শিৱায় বুলি ক'বলৈ নাপাহৰিব। ওম নমে শিৱায়। তুলা ৰাশি, এই ৰাশিৰ জাতকসকলে আজি আকাশত ধোঁৱা চাং পাতি থাকোঁতে সময় খৰচ নকৰিব। ভাল কামবোৰত সময় দিব কাৰণে নিজৰ শক্তি আৰু ঊৰ্জা বচাই ৰাখক। পুৰণি নিৱেশৰ বাবে আপোনাৰ আয়ত বহুত বৃদ্ধি হৈ থাকিব। পাৰিবাৰিক অথবা ঘৰুৱা অশান্তিক আপোনাৰ একাগ্ৰতা তথা মনোযোগ ভংগ কৰাৰ কাৰক বনিব নিদিব। বেয়া সময়ে আপোনাক জীৱনত অধিক অভিজ্ঞতা প্ৰদান কৰিব। দুখৰ জোৱাৰত নিজকে উটি যাব নিদি জীৱনৰ এই অসফলতাক এক অধ্যায় বুলি গ্ৰহণ কৰাটোৱে বুদ্ধিমত্তাৰ কাম হ'ব। নতুন অংশীদাৰে আজি বাবে বহুত ফলদায়ক হ'ব। এই ৰাশিৰ লোকসকল আজি নিজকে বুজি পোৱা দৰকাৰ আছে। আজি আপুনি অনুভৱ কৰিব যে আপোনাৰ জীৱনসংগী আনদিনাতকৈ আজি আপোনাৰ ওপৰত অধিক মনোযোগ দিব। সমাধান, সৎ অভ্যাসবোৰ মানি চলক আৰু ভাল চৰিত্ৰ থাকিলে স্বাভাৱিকতে পৰিয়ালত সুখ নামি আহিব। এই ৰাশিৰ জাতকসকলৰ স্বাস্থ্য, ধন সম্পত্তি, প্ৰেম বিষয়, চাকৰি আৰু বৈবাহিক জীৱনৰ ফালেদি আজিৰ দিনটো খুবেই ভাল দিন বুলি পৰিগণিত হ'ব। লগতে পৰিয়ালৰ ফালেদি আজি আপুনি সমস্যাৰ সন্মুখীন হ'ব পাৰে। এই ৰাশিৰ জাতকসকলৰ শুভ সংখ্যা হৈছে 3 আৰু শুভ ৰং হৈছে ৰূপালী। ভিডিঅ'টোক উপভোগ কৰি থকাৰ বাবে ধন্যবাদ জ্ঞাপন কৰিলোঁ। ভিডিঅ'টো ভাল লাগিলে ওম নমে শিৱায় বুলি ক'বলৈ নাপাহৰিব। ওম নমে শিৱায়। বৃশ্চিক ৰাশি, এই ৰাশিৰ জাতকসকলৰ মাজৰ কিছুমান লোকসকলে আজি গুৰুত্বপূৰ্ণ নিৰ্ণয় ল'ব লগা হ'ব পাৰে যাৰ ফলত তেখেতসকল আজি হতাশাগ্ৰস্ত আৰু চিন্তিত হ'ব পাৰে। গতিকে আজিৰ দিনটোত যিকোনো নিৰ্ণয় লোৱাৰ আগত আপুনি ভালকৈ ভাবি চিন্তিহে নিৰ্ণয়টো ল'ব। আজি আপুনি ঘৰুৱা পইচা খৰচ কৰি ঘূৰি ফুৰাৰ পৰা মূৰত থাকিব কিন্তু যদি আপুনি এনেকুৱা কৰে তেন্তে আপুনি পৰিতাপ কৰিবলগীয়া হ'ব পাৰে। গতিকে সাৱধানে থকাটো আপোনাৰ বাবে ভাল হ'ব আৰু যিমান পাৰে টকা পইচাৰ অযথা খৰচ নকৰিব। ঘৰৰ লগত জড়িত যোজনাসমূহত বিচাৰ কৰাৰ প্ৰয়োজন আছে। আজি আপুনি নতুন প্ৰেম সম্বন্ধ হোৱাৰ সম্ভাৱনা অধিক আছে কিন্তু ব্যক্তিগত আৰু গোপনীয় সূচনা প্ৰকাশ কৰাৰ পৰা বিৰত থাকিব। এই ৰাশিৰ জাতকসকল কৰ্মক্ষেত্ৰত লগাতকৈ অধিক কথা কোৱাৰ পৰা বিৰত থাকিব লাগে, নহ'লে আজি সমস্যাৰ সন্মুখীন হ'ব পাৰে। এই ৰাশিৰ ব্যৱসায়ীসকলক পুৰণা বিনিয়োগৰ বাবে লোকচান হ'ব পাৰে আজিৰ দিনটোত। আপুনি অনুভৱ কৰিব যে জীৱন লগৰীৰ প্ৰেম ভালপোৱাই সকলো দুখ পাহৰাই দিব পাৰে আপোনাৰ। সমাধান, সুস্বাস্থ্য প্ৰাপ্তিৰ বাবে কলা কাজল কোনোবা এৰাবাৰীত মাটিৰ তলত পুতি থওক। এনে কৰিলে আপোনাৰ স্বাস্থ্যটো ভাল হ'ব। এই ৰাশিৰ জাতকসকলৰ আজি পৰিয়াল, প্ৰেম বিষয় আৰু বৈবাহিক জীৱনৰ ফালেদি ভাল বুলি পৰিগণিত হ'ব। লগতে স্বাস্থ্য, ধন সম্পত্তি আৰু চাকৰিৰ ফালেদি এই ৰাশিৰ জাতকসকলে আজি সমস্যাৰ সন্মুখীন হ'ব পাৰে। গতিকে সাৱধানে থকাটো আপোনাৰ বাবে ভাল হ'ব। এই ৰাশিৰ জাতকসকলৰ শুভ সংখ্যা হৈছে 8 আৰু শুভ ৰং হৈছে নীলা। ভিডিঅ'টোক উপভোগ কৰি থকাৰ বাবে ধন্যবাদ জ্ঞাপন কৰিলোঁ। ভিডিঅ'টো ভাল লাগিলে ওম নমে শিৱায় বুলি ক'বলৈ নাপাহৰিব। ওম নমে শিৱায়।
ধনু রাশি, এই রাশির জাতকসকলে আজি নিজের উৎসাহক নিয়ন্ত্রণ করে রাখব লাগে, নহলে সমস্যার সৃষ্টি হব পাৰে। আজি আপুনি আপনার জীবন সঙ্গীর লগত অর্থ সম্বন্ধীয় বিষয়ক লৈ কাজিয়া করিব পাৰে। অবশ্যই আপনার শান্ত স্বভাবে সকলো ঠিক করাত আপনার বিশেষ সহায়ও করব। আজি প্রয়োজনের সময়ত আপনার বন্ধুর সহযোগ লাভ করব। আপুনি আপনার ভাগরুয়া আর হতাশার জীবনত আপনার জীবন সঙ্গীয়ে অশান্তির সৃষ্টি করব পাৰে। আজির দিনট কিছু ব্যক্তির কারণে বিদেশের কিনা বিশেষ খবর আহিব আর ব্যবসায়িক প্রস্তাবও পাব পাৰে। জীবন সঙ্গীয়ে আপনার এইটো কথা বারে বারে বুঝাব খুঁজি আছে যে আপনি লগত থাকার বাবে তেখেতে কি কি সমস্যার সম্মুখীন হবলগা হয়ে আছে বলে সমাধান। রূপর গহনা অধিক ব্যবহার করলে জীবনত খুব শান্তি প্রাপ্তি হব। এই রাশির জাতকসকলের শাস্ত্রীয় ধন সম্পত্তি প্রেম বিষয় চাকরি আর বৈবাহিক জীবনের ফলে আজির দিনট ভাল হব। লগতে পরিয়ালের ফলে এই রাশির জাতকসকলে আজি সমস্যার সম্মুখীন হব পারে। এই রাশির জাতকসকলের শুভ সংখ্যা হয়েছে 2 আর শুভ রং হয়েছে রঙা। ভিডিওটুক উপভোগ করে থাকার বাবে ধন্যবাদ জ্ঞাপন করলো। ভিডিওটি ভাল লাগিলে ওম নম শিবায় বলে কবলে নাপাহরিব। ওম নম শিবায়। মকর রাশি, এই রাশির জাতকসকলে আজি অল্প বিশ্রাম করব লাগে আর যান পারে কামর মাজত সিমান বিশ্রাম করব চেষ্টা করব লাগে। এনে করলে আপনার স্বাস্থ্যত ভাল আপনি দেখবলে পাব। আজি কোনোবা ঘনিষ্ঠ বন্ধুর সহায়ত ব্যবসায় বহুত পরিমাণের লাভের আশা আছে আর এই ধন আপনার বহুতো অসুবিধা দূর করবর আপনি ব্যবহার করব পারে। আপনার সন্তানে আপনার ঘর কাম কাজত আজি সহায়ও করব। যদি প্রেমাস্পদক জীবন সঙ্গী রূপে আপনি পাব বিচার তেনে আজিয়ে তখেতর এই বিষয়ে কথা পাতব লাগে। অবশ্য কথা পতার আগতে তখেতর মনোভাব জানি লওয়াটা আপনার কারণীয় হয়ে পড়ব। যদি আপনি নিজের কামর প্রতি একাগ্রতার আগবাড়ে তেনে আজি আপনি নিজের উৎপাদন শক্তি দুগুণ করব পারে। জীবন সঙ্গীর যিকোনো কথাত গুরুত্ব প্রদান নকরিলে বহুত বিবাদের সৃষ্টি হব পাৰে। আজির দিনট সমাধান, হনুমান চালিসার পাঠ করলে স্বাস্থ্যর বাবে শুভ হয়। এই রাশির জাতকসকলের ধন সম্পত্তি পরিয়াল প্রেম বিষয় চাকরি আর বৈবাহিক জীবনের ফলে আজির দিনট খুবই ভাল দিন বলে পরিগণিত হব। লগতে স্বাস্থ্যের ফলে আজি আপনি সমস্যার সম্মুখীন হব পাৰে। আজি আপনি স্বাস্থ্যের ফল চাবলে গেলে সাবধানে থাকিব লাগিব। এই রাশির জাতকসকলের শুভ সংখ্যা হয়েছে 4 আর শুভ রং হয়েছে গুলপিয়া। ভিডিওটুক উপভোগ করে থাকার বাবে ধন্যবাদ জ্ঞাপন করলো। ভিডিওটি ভাল লাগিলে ওম নম শিবায় বলে কবলে নাপাহরিব। ওম নম শিবায়। কুম্ভ রাশি, এই রাশির জাতকসকলের বন্ধু আর পরিয়ালের সদস্যের লগত ফূর্তিরে ভরপুর যাত্রায় আপনার বহুত সুখানুভূতি দিব। এই রাশির যখন লোক বিদেশত ব্যবসায় করে আজি ভাল পরিমাণের অর্থ লাভ করাত সক্ষমও হব। সন্ধ্যার সময়খিনি বন্ধুর লগত অতিবাহিত করবর আটাইতকৈ ভাল সময়। লগতে অবসরের দিনকেটার বাবে কিছু যোজনাও বনিব পারে। আপনার গভীর প্রেম আপনার প্রিয়জনের কারণে এক অমূল্য বস্তু হব। ঘর সকলো কাম শেষ করার পিছত আজি এই রাশির গৃহিণীসকল গোটেই দিন আরামত টিভি অথবা মোবাইল সিনেমা চাব পারিব। আজি জীবন সঙ্গীর লগত অল্প হাঁহি খিকিন্দালি অল্প ধেমালি আপনার কৈশোরের স্মৃতিও ঘুরাই অনাত সক্ষম হব। আজি কাম করার আগতে সেই বিষয়ে ইমান ভাবি না থাকিব, কারণ একাগ্র হওয়ার চেষ্টা করব, ফলস্বরূপে কামবর ভালভাবে হব। সমাধান, রঙা ফুল বহমান পানিত ভহাই দিলে দিনট আনন্দিত হয়ে থাকিব। এই রাশির জাতকসকলের শাস্ত্রীয় ধন সম্পত্তি পরিয়াল প্রেম বিষয় চাকরি আর বৈবাহিক জীবনের ফলে আজির দিনট খুবই ভাল দিন বলে পরিগণিত হব। আজি আপনি যিকোনো কথা আপনার ফলে হয়ে থাকা আপনি দেখবলে পাব, কারণ আজি আপনার বাবে খুবই ভাল দিন হয়। এই রাশির জাতকসকলের শুভ সংখ্যা হয়েছে 1 আর শুভ রং হয়েছে সেউজিয়া। ভিডিওটুক উপভোগ করে থাকার বাবে ধন্যবাদ জ্ঞাপন করলো। ভিডিওটি ভাল লাগিলে ওম নম শিবায় বলে কবলে নাপাহরিব। ওম নম শিবায়। মীন রাশি, এই রাশির জাতকসকলের ইচ্ছা শক্তি উৎসাহিত হব, কারণ আজি আপনি বহুত জটিল অবস্থারপর বাইরে হবলে সক্ষম হয়েছে। ভাবুক নির্ণয় লওয়ার সময়ত নিজের যুক্তিসঙ্গতা এড়ি নিদিব। আপনার জমা ধন আজি আপনার কামত আহিব আর ইয়ার যার দুঃখ এটাও মনত থাকিব। পরিয়ালের সদস্যর মাজত পয়সালয় কলহ হব পারে। পয়সার বিষয়ত
আপুনি ঘৰৰ সকলো মানুহকে স্পষ্ট হোৱাৰ পৰামৰ্শ দিব পাৰে। আপোনাৰ এক মৰম লগা হাঁহিয়ে আপোনাৰ প্ৰিয়জনৰ দিনটো উজ্জ্বল কৰি তুলিব পাৰে। নিজৰ কামৰ পৰা অব্যাহত লৈ আজি আপুনি কিছু সময় নিজৰ জীৱন সংগীৰ লগত কটাব পাৰিব। আপোনাৰ জীৱন লগৰীয়ে আগতে কেতিয়াও ইমান ভাল অনুভৱ নকৰিব, আপুনি তেখেতৰ পৰা এক ভাল উপহাৰ লাভ কৰিব পাৰে। সমাধান, কৰ্মজীৱনত সুস্থ আৰু সফল কৰিবৰ বাবে প্ৰত্যেক ৰাতি বিছনাৰ কাষত এটা পাত্ৰত গাখীৰ, পানী আৰু চেনিৰ মিহলি কৰি উৰে ৰাতি ৰাখি ভৰ পোৱাতে সেই মিহলাই লোৱা পনীয় ঘৰৰ কাষৰ গছৰ খিপাত ঢালিলে ভাল হ'ব। এই ৰাশিৰ জাতকসকলৰ স্বাস্থ্য, ধন সম্পত্তি, প্ৰেম বিষয় আৰু বৈবাহিক জীৱনৰ ফালে দি আজিৰ দিনটো খুবেই ভাল দিন বুলি পৰিগণিত হ'ব। লগতে পৰিয়াল আৰু চাকৰিৰ ফালে দি আজি আপুনি সমস্যাৰ সন্মুখীন হ'ব পাৰে। এই ৰাশিৰ জাতকসকলৰ শুভ সংখ্যা হৈছে 3 আৰু শুভ ৰং হৈছে সোণালী। ভিডিঅ'টোক সম্পূৰ্ণ উপভোগ কৰি থকাৰ বাবে ধন্যবাদ জ্ঞাপন কৰিলোঁ। সময় এতিয়া বিদায় লোৱাৰ। আশা কৰিছোঁ আপুনি আৰু আপোনাৰ পৰিয়ালৰ লোক ভালে আৰু কুশলে আছে বুলি। আপোনালোকৰ যিকোনো প্ৰশ্ন থাকে সেইবোৰ আপোনালোকে কমেণ্টত সুধিব পাৰে। এতিয়া বিদায় লৈছোঁ। বন্দে মাতৰম, জয় আই অসম, ওম নমঃ শিৱায়, ওম নমঃ শিৱায়, ওম নমঃ শিৱায়।